নমস্কাৰ আপোনালোকক আমাৰ ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত বহুপদ চেপ্টাৰটিৰ অনুশীলনী 2.3 4 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিব লৈছোঁ। চ' ফাৰ্ষ্ট অফ অল কুৱেশ্যনটো কি দিয়া আছে, x³ - 3x² প্লাছ x প্লাছ 2 এটা বহুপদ gxৰে হৰণ কৰাত ভাগফল x - 2 আৰু ভাগ a -2x + 4 পোৱা বিভাজন কলন বিধি মতে কি হয়, বাহ্য = ভাজক পূৰণ ভাগফল প্লাছ ভাগ a বা px = gx into qx plus rx। চ' ইয়াত আমাক px দিয়া আছে x² - 3x² plus x plus 2। gxটো উলিয়াব লাগে, যিহেতু আমি এনেধৰণে ৰাখি দিম। qx দিয়া আছে যে ভাগফল কি পাইছিলোঁ x - 2, ঠিক আছে, প্লাছ ভাগ a কিমান দিয়া আছে -2x plus 4। চ' ইয়াৰ পৰা আমি এই কুৱেশ্যনটো প্ৰথমতে সলভ কৰি ল'ম। x² - 3x² plus x plus 2 প্লাছ মাইনাছে -2x plus 4। নেক্সট হ'ব আমি ইয়াক লেফ্ট হেণ্ড চাইডলৈ আনিম। x² - 3x² plus x plus 2 মাইনাছ আছে, এইফালে আহিব +2x plus 4 আছে, এইফালে আহিব -4। gx equal to gx into x - 2। Now x³ to x³ minus 3x² plus 3x minus 2 equal to gx into x minus 2. So gx equal to x³ minus 3x² plus 3x minus 2 divided by x minus 2. That means আমি যদি এই বহুপদটো মানে x³ - 3x² plus 3x minus 2 x minus 2 হৰণ কৰোঁ, তেতিয়া আমি gx ৰ ভেলু পাম। So let's proceed. x³ minus 3x² plus 3x minus 2। চ' আগত আমি ডিছকাছ কৰি আহিছোঁ যে এইটো হৰণ কেনেকৈ কৰে, আমি আগৰ ভিডিঅ'কেইটাত আমি আলোচনা কৰিছোঁ। চ' এগেইন আমি ভালদৰে ইয়াত খৰচি মাৰি বুজিম। x³ আছে, ইয়াত x আছে। চ' x³ পাবলৈ হ'লে x² মাল্টিপ্লাই কৰিব লাগিব। চ' x into x² will be x³ and minus plus a minus 2 into x² 2x²। নেক্সট ষ্টেপত আমি কি কৰিম, চাইনবোৰ অল্টাৰনেট কৰিম। প্লাছ আছে মাইনাছ, মাইনাছ আছে প্লাছ, মাইনাছে প্লাছে মাইনাছ। চ' ডাঙৰটো আগত আছে মাইনাছ x², বাকীবোৰ নামি আহিব -2। চ' এগেইন x আছে, ইয়াত x² আছে, মাইনাছ আছে প্লাছে মাইনাছে মাইনাছ। চ' ইয়াত মাইনাছ চিনটো সেইকাৰণে দিছোঁ যাতে প্লাছে মাইনাছে মাইনাছ। x² আছে, xৰ লগত x মাল্টিপ্লাই কৰিব লাগিব, -x² মাইনাছে মাইনাছে প্লাছ 2x। চ' নেক্সট ষ্টেপত চাইনবোৰ অল্টাৰনেট হ'ব, মাইনাছ আছে প্লাছ হ'ব, প্লাছ আছে মাইনাছ হ'ব, প্লাছে মাইনাছে মাইনাছ 3x minus 2x x minus 2। চ' নেক্সট ষ্টেপত প্লাছ ওলাই আছে 1 মাল্টিপ্লাই কৰিলে x minus 2। চ' ইয়াৰ পৰা আমি গম পালোঁ যে তো gx ৰ ভেলু হ'ব x² minus x plus 1। Therefore gx will be gx equal to x² minus x plus 1। চ' আশা কৰোঁ সকলোৱে বুজি পালে।